নববৰ্ষৰ প্ৰথম দিনাই অঘটন। পহিলা জানুৱাৰীৰ পাৰ্টি দীঘলীয়া হোৱাৰ পৰিণতিত ৰক্তাক্ত হল গোলাঘাটৰ দুখন ঘৰ। কাকডোঙাৰ চাবুক ধৰাত পিতৃৰ দাৰ খাপ পৰিল পুত্ৰৰ গাত। চকী টিঙত ভায়েকে খপিয়ালে ককায়েকক। 31ৰ পৰা 1 জানুৱাৰীলৈ সুৰাত ডুবি আছিল দণ্ডেশ্বৰ গগৈ। ককাল পৰি অহা দণ্ডেশ্বৰে পানীগিলা দি সুৰাগিলাত বাধা দিছিল পুতেক মনোজে। তাকে লৈ কাজিয়া লাগিল পিতা পুত্ৰৰ। কাজিয়াৰ মাজতে দা এখন উলিয়াই দেউতাকে উপৰ্য পৰি খপিয়ালে মনোজক। তাৰ পাছতে হাহাকাৰ লাগিল ঘৰখনত। তেজৰ ডোঙাৰ মাজত পৰি থকা স্বামীক দেখি মূৰে কাম নকৰা হল মহিলাৰ। পৰিয়ালৰ লোকেই ধৰাধৰিকৈ মনোজক আনি ভৰ্তি কৰালে গোলাঘাটৰ কুশন কোঁৱৰ অসামৰিক চিকিৎসালয়ত। একে নিশাই ভায়েকৰ দাৰ ঘাপত খুন্দিয়া হৈ একেখন চিকিৎসালয়তে ভৰ্তি হব লগা হল পাপু ভূঞা। পহিলা জানুৱাৰীৰ নিশা পৰিয়ালৰ লোকৰ দাৰ ঘাপত আহত হোৱা মনোজ গগৈ আৰু পাপু ভূঞাৰ গগনফলা চিঞৰে ম্লান কৰিলে নৱবৰ্ষৰ আনন্দ। গোলাঘাটত পৰিয়ালৰ লোকৰ আক্ৰমণত দুজন যুৱক আহত হোৱাৰ বিপৰীতে নৱবৰ্ষৰ প্ৰথম দিনটোতে ঘাতকৰ নৃশংসতাৰ চিকাৰ হল গোঁসাই গাঁৱৰ খোকন চৰকাৰ। পহিলা জানুৱাৰীৰ নিশা হুদুমখাটা গাঁৱৰ ঘৰৰ বাহিৰত উদ্ধাৰ হৈছে খোকন চৰকাৰৰ মৃতদেহ। খোকন চৰকাৰৰ মৃতদেহৰ কাষতে পৰি আছিল এটা পানীৰ মটৰ। প্ৰাথমিক তদন্তৰ অন্তত চোৰৰ কবলত পৰি খোকন চৰকাৰৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে গোঁসাই গাঁও আৰক্ষীয়ে। বছৰেকৰ প্ৰথম দিনটোতে সংঘটিত এনে ঘটনাই ম্লান কৰিলে গোলাঘাটৰ একাংশ অঞ্চলৰ লগতে গোঁসাই গাঁৱৰ পৰিস্থিতি। গোলাঘাটৰ পৰা ইউনিচ আলী আৰু তামাৰহাটৰ পৰা শ্বহীদুল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নৱবৰ্ষৰ প্ৰথম দিনাই অঘটন। পহিলা জানুৱাৰীৰ পাৰ্টি দীঘলীয়া হোৱাৰ পৰিণতিত ৰক্তাক্ত হল গোলাঘাটৰ দুখন ঘৰ। কাকডোঙাৰ চাবুক ধৰাত পিতৃৰ দাৰ খাপ পৰিল পুত্ৰৰ গাত। চকী টিঙত ভায়েকে খপিয়ালে ককায়েকক। 31ৰ পৰা 1 জানুৱাৰীলৈ সুৰাত ডুবি আছিল দণ্ডেশ্বৰ গগৈ। ককাল পৰি অহা দণ্ডেশ্বৰে পানীগিলা দি সুৰাগিলাত বাধা দিছিল পুতেক মনোজে। তাকে লৈ কাজিয়া লাগিল পিতা পুত্ৰৰ। কাজিয়াৰ মাজতে দা এখন উলিয়াই দেউতাকে উপৰ্য পৰি খপিয়ালে মনোজক। তাৰ পাছতে হাহাকাৰ লাগিল ঘৰখনত। তেজৰ ডোঙাৰ মাজত পৰি থকা স্বামীক দেখি মূৰে কাম নকৰা হল মহিলাৰ। পৰিয়ালৰ লোকেই ধৰাধৰিকৈ মনোজক আনি ভৰ্তি কৰালে গোলাঘাটৰ কুশন কোঁৱৰ অসামৰিক চিকিৎসালয়ত। একে নিশাই ভায়েকৰ দাৰ ঘাপত খুন্দিয়া হৈ একেখন চিকিৎসালয়তে ভৰ্তি হব লগা হল পাপু ভূঞা। পহিলা জানুৱাৰীৰ নিশা পৰিয়ালৰ লোকৰ দাৰ ঘাপত আহত হোৱা মনোজ গগৈ আৰু পাপু ভূঞাৰ গগনফলা চিঞৰে ম্লান কৰিলে নৱবৰ্ষৰ আনন্দ। গোলাঘাটত পৰিয়ালৰ লোকৰ আক্ৰমণত দুজন যুৱক আহত হোৱাৰ বিপৰীতে নৱবৰ্ষৰ প্ৰথম দিনটোতে ঘাতকৰ নৃশংসতাৰ চিকাৰ হল গোঁসাই গাঁৱৰ খোকন চৰকাৰ। পহিলা জানুৱাৰীৰ নিশা হুদুমখাটা গাঁৱৰ ঘৰৰ বাহিৰত উদ্ধাৰ হৈছে খোকন চৰকাৰৰ মৃতদেহ। খোকন চৰকাৰৰ মৃতদেহৰ কাষতে পৰি আছিল এটা পানীৰ মটৰ। প্ৰাথমিক তদন্তৰ অন্তত চোৰৰ কবলত পৰি খোকন চৰকাৰৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে গোঁসাই গাঁও আৰক্ষীয়ে। বছৰেকৰ প্ৰথম দিনটোতে সংঘটিত এনে ঘটনাই ম্লান কৰিলে গোলাঘাটৰ একাংশ অঞ্চলৰ লগতে গোঁসাই গাঁৱৰ পৰিস্থিতি। গোলাঘাটৰ পৰা ইউনিচ আলী আৰু তামাৰহাটৰ পৰা শ্বহীদুল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।